Hello all of you. আমি যেটো অৰ্গেনাইজেশ্যনৰ লগত জড়িত হৈ আছো এই অৰ্গেনাইজেশ্যনটোৰ নাম হৈছে Modicare আৰু এই Modicare অনুষ্ঠানত আজিৰ ডেটত যদি আমি চাওঁ প্ৰায় অলমোষ্ট 1.2 crore প্লাস ইয়াৰ লগত ফ্যামিলি জড়িত হৈ আছে আৰু তেখেতসকলে ঘৰত কিবা নহয় কিবা এটলিষ্ট উপাৰ্জনৰ এটা ৰাস্তা লৈ গৈ আছে আৰু এই Modicare অনুষ্ঠানৰ লগত আপোনালোকেও যদি জড়িত হয় আপোনালোকেও 12 টাইপস অফ ইনকাম ইয়াৰ পৰা ল'ব পাৰিব যত আপোনালোকে বিভিন্ন ধৰণৰ ডিসকাউন্ট পোৱাৰ লগতে কাৰ ফান্ড ডোমেষ্টিক ট্ৰিপৰ ফান্ড ফৰেন ট্ৰিপৰ ফান্ড হাউস ফান্ড বিভিন্ন এনেকুৱা বেনিফিট কিছুমান পোৱা যায় আৰু এই ব্যৱসায়টো কৰিবৰ কাৰণে আপুনি অকমান যদি পঢ়াশুনা ইয়াৰ লগত আহি কৰে Modicareৰ লগত আপোনালোকে কৰে আপোনালোকে এই ব্যৱসায়টো খুব ধুনিয়াকৈ প্ৰথম দিনাৰ পৰা ষ্টাৰ্ট কৰিব পাৰিব আৰু এটলিষ্ট এটা ইম্পৰ্টেন্ট কথা এই ব্যৱসায়টো কৰিবৰ কাৰণে আপোনাৰ এটা সপোন থাকিব লাগিব আৰু কিবা এটা কৰাৰ ইচ্ছা থাকিব লাগিব তো এই গুটেই সুবিধাখিনি যদি আপোনালোকে জানিব বিচাৰে ইয়াৰ বিষয়ে সুধিব বিচাৰে আপোনালোকে আমাক কন্টাক্ট কৰিব পাৰে যিজনে আপোনাক ইয়াৰ বিষয়ে জনাইছে বা এই ভিডিওটো শেয়াৰ কৰিছে আপুনি তেখেতক কন্টাক্ট কৰিব আৰু আমাৰ গুৱাহাটী খ্ৰীষ্টান বস্তিৰ যেটো অফিস আছে অলমোষ্ট এভৰিডে 11টাৰ পৰা 1টা বজাৰ ভিতৰত আমাৰ বিভিন্ন প্ৰগ্ৰাম অনুষ্ঠিত হৈ থাকে আপোনালোকে তাতেও আহিব পাৰে আৰু যিসকল গুৱাহাটীৰ বাহিৰৰ হয় বা আহিব নোৱাৰে ইয়ালৈকে তো তেখেতসকলে আমাক জুমত বা গুগল মিটৰ জৰিয়তেও ইয়াৰ বিষয়ে শিকিব পাৰে তো আহক প্ৰতিজনকে ইয়াৰ লগত জড়িত হওক আৰু জড়িত হৈ পেলাই আপোনাৰ নিজৰ এটা আইডেন্টিটি আপোনালোকে বনাওক আৰু মই সকলোকে ৰিকুৱেষ্ট কৰিছো আপোনালোকে এবাৰ হলেও আহি এই অপৰচুনিটিটো চাই যাওক ডেফিনেটলি আপুনি যদি ইয়াৰ সুবিধাখিনি চাব আপোনাৰ বহুত ভাল লাগিব থ্যাংক ইউ ভেৰি মাচ